মাজুলীত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী ডাক্তৰ মোহন ভাগৱত। উত্তৰ মাজুলীৰ সত্ৰত উত্তৰ পূৰ্বাঞ্চলৰ সন্ত ধৰ্মাধিকাৰ অসম তথা মাজুলীৰ সত্ৰাধিকাৰসকলৰ সৈতে আলোচনাত মিলিত হ'ল ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ সংঘচালক ডাক্তৰ মোহন ভাগৱত। তিনিদিনীয়া ভ্ৰমণসূচীৰে মাজুলীত উপস্থিত হোৱা ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ হৰ সংঘচালক ডাক্তৰ মোহন ভাগৱতৰ সৈতে 150 গৰাকী জনজাতীয় গুৰু আৰু সত্ৰাধিকাৰক লৈ উত্তৰ কমলাবাৰী সত্ৰত অনুষ্ঠিত হয় সন্ত সন্মিলন। উত্তৰ পূৰ্বাঞ্চলত আৰম্ভ হোৱা সাংস্কৃতিক খহনীয়া ৰোধৰ বাবে ব্যৱস্থা গ্ৰহণৰ পোষকতা কৰিলে মোহন ভাগৱতে। সিধা সৰল জীৱন হে সংস্কৃতি কলা ইন সবকি छत्र छाया आप लोगों को मिली है, ये आपका कितना बड़ा भाग्य है ये आप जानते हैं कि नहीं, मैं नहीं जानता, लेकिन सारे देश में घूमता हूँ और जहाँ ये नहीं है वहाँ की अवस्था देखता हूँ, तो मुझे तो इस क्षेत्र को देखने का सौभाग्य मिला, इसकी धन्यता है। সন্ত সন্মিলনত ভাগ লোৱাৰ অন্তত মাজুলীৰ ঐতিহাসিক দক্ষিণপাট সত্ৰ ভ্ৰমণ কৰে মোহন ভাগৱতে। সত্ৰ বৈষ্ণৱসকলে প্ৰদৰ্শন কৰা ইন্দ্ৰাভিষেক অপ্সৰা নৃত্য উপভোগ কৰি অভিভূত হৈ পৰে মোহন ভাগৱত। গড়মূৰত ৰাজহুৱা সভাত অংশগ্ৰহণ, আউনীআটি সত্ৰ দৰ্শন, উত্তৰ কমলাবাৰী সত্ৰত মাজুলীৰ বাৰীৰহণীয়া কৃষ্টি সংস্কৃতিৰ অনুষ্ঠান উপভোগকে ধৰি মাজুলীত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰে RSS প্ৰধান মোহন ভাগৱতে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মাজুলীত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী ডাক্তৰ মোহন ভাগৱত। উত্তৰ মাজুলীৰ সত্ৰত উত্তৰ পূৰ্বাঞ্চলৰ সন্ত ধৰ্মাধিকাৰ অসম তথা মাজুলীৰ সত্ৰাধিকাৰসকলৰ সৈতে আলোচনাত মিলিত হ'ল ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ সংঘচালক ডাক্তৰ মোহন ভাগৱত। তিনিদিনীয়া ভ্ৰমণসূচীৰে মাজুলীত উপস্থিত হোৱা ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ হৰ সংঘচালক ডাক্তৰ মোহন ভাগৱতৰ সৈতে 150 গৰাকী জনজাতীয় গুৰু আৰু সত্ৰাধিকাৰক লৈ উত্তৰ কমলাবাৰী সত্ৰত অনুষ্ঠিত হয় সন্ত সন্মিলন। উত্তৰ পূৰ্বাঞ্চলত আৰম্ভ হোৱা সাংস্কৃতিক খহনীয়া ৰোধৰ বাবে ব্যৱস্থা গ্ৰহণৰ পোষকতা কৰিলে মোহন ভাগৱতে। সিধা সৰল জীৱন হে সংস্কৃতি কলা ইন সবকি छत्र छाया आप लोगों को मिली है, ये आपका कितना बड़ा भाग्य है ये आप जानते हैं कि नहीं, मैं नहीं जानता, लेकिन सारे देश में घूमता हूँ और जहाँ ये नहीं है वहाँ की अवस्था देखता हूँ, तो मुझे तो इस क्षेत्र को देखने का सौभाग्य मिला, इसकी धन्यता है। সন্ত সন্মিলনত ভাগ লোৱাৰ অন্তত মাজুলীৰ ঐতিহাসিক দক্ষিণপাট সত্ৰ ভ্ৰমণ কৰে মোহন ভাগৱতে। সত্ৰ বৈষ্ণৱসকলে প্ৰদৰ্শন কৰা ইন্দ্ৰাভিষেক অপ্সৰা নৃত্য উপভোগ কৰি অভিভূত হৈ পৰে মোহন ভাগৱত। গড়মূৰত ৰাজহুৱা সভাত অংশগ্ৰহণ, আউনীআটি সত্ৰ দৰ্শন, উত্তৰ কমলাবাৰী সত্ৰত মাজুলীৰ বাৰীৰহণীয়া কৃষ্টি সংস্কৃতিৰ অনুষ্ঠান উপভোগকে ধৰি মাজুলীত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰে RSS প্ৰধান মোহন ভাগৱতে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।